আপোনাৰ বৰপেটা আজি মই বিশেষকৈ এই ভিডিঅ'টো বনাই আছোঁ HSLC ৰিজাল্ট দিয়া ষ্টুডেণ্টখিনিৰ কাৰণে যি দুমোজাত পৰি থাকে যে কোনখন কলেজত ল'ম কি কৰিম কেনেকুৱাকৈ মানে কলেজখনত এডমিশ্যন ল'ম কি কি লাগিব সেই ডাউটটো ক্লিয়াৰ কৰাৰ কাৰণে মই আজি এখন ভাল পাঠশালাৰ এখন ভাল কলেজত মই উপস্থিত আছোঁ আৰু কিছু সময় পিছতে মোৰ লগত কলেজখনৰ উপসঞ্চালক প্ৰধান মোৰ লগত থাকিব তেওঁৰ সৈতে মই কথা পাতিম যাৰ পৰা মই ভাবোঁ যে আপোনাৰ আপোনালোকৰ ষ্টুডেণ্টখিনি বা ষ্টুডেণ্টৰ মানে ভাল এটা মানে সিদ্ধান্ত লোৱাত উপনীত হ'ব চ' আজি মই এতিয়া দেখুৱাবলৈ ওলাইছোঁ কেমেষ্ট্ৰিৰ এইটো লেব ইয়াত দেখা পাইছে ইয়াত বেচিন আছে যিখিনি লাগে অত্যাধুনিক প্ৰযুক্তিৰে এই লেবটো সজাই তোলা হৈছে কলেজ ষ্টাফে এই লেবটো বঢ়িয়া সুন্দৰভাৱে আধুনিক প্ৰযুক্তিৰে সজাই তুলিছে এই লেবটো আপোনালোকে দেখা পাইছে বৰ্তমান মই আছোঁ এই কলেজখনৰ লাইব্ৰেৰীত আছোঁ মই এতিয়া লাইব্ৰেৰীটো আপোনালোকে চাই ল'ব পাৰে ধুনীয়াকৈ তেওঁলোকে সজাই তুলিছে লাইব্ৰেৰীটো আপোনালোকে বিভিন্ন ধৰণৰ কিতাপ ইয়াত পোৱা যায় এটা মানে টাইম টেবুল ধৰি কিনে ইয়াত ষ্টুডেণ্টবিলাকে লেবৰ পৰা কিতাপ নি কিনে পঢ়িব পাৰে আৰু ঘূৰাই দিব লাগে চ' লেবৰটো মানে লেব মানে লাইব্ৰেৰীটো মই এবাৰ কম্পিউটাৰ ৰুমত এইটো পাঠশালা চন্দ্ৰবাবা একাডেমীৰ এইটো কম্পিউটাৰ ৰুম আপোনালোকে চাই ল'ব পাৰে যে কি অত্যাধুনিক প্ৰযুক্তিৰে এই কম্পিউটাৰ ৰুমটো সজাই তোলা হৈছে 30টা বঢ়িয়া কম্পিউটাৰ আছে আৰু ইয়াত ইণ্টাৰনেটৰ সু ব্যৱস্থা আছে য'ত ছাত্ৰীসকলে ইয়াত ভালকৈ ইণ্টাৰনেটৰ সহযোগ ল'ব পাৰে বা সহায় ল'ব পাৰে আপোনালোকে যিখন মই কিমান এটা অনুৰোধ কৰিছোঁ দেখাবলৈ এতিয়া মই আপোনালোকক দেখুৱাম ফিজিক্স চন্দ্ৰবাবা ফিজিক্সৰ লেবটো কেনেকুৱা চাব পাৰে অত্যাধুনিক ইয়াত বস্তু আছে ইয়াত সকলো আছে এজন ছায়েন্সৰ ষ্টুডেণ্টৰ কাৰণে যিখিনি প্ৰয়োজন হয় শিক্ষাৰ কাৰণে
গোটেইখিনি আপোনালোকে পাই যাব ইয়াত চাই লওক সব গোটেইখিনি আছে ইয়াত এজন ভাল শিক্ষার্থীর কারণে ভাল এটা মানে কেরিয়ার গঠন করার কারণে ইয়াত গোটেইখিনি আছে এইটো হৈছে চন্দ্রপ্রভা শইকীয়ানীর ফিজিক্সৰ লেব মই এতিয়া দেখাওঁ আপোনালোকক চন্দ্রপ্রভা শইকীয়ানীৰ এটা বিশেষ বৈশিষ্ট্যপূর্ণ এটা কোঠা য'ত ইয়াত এইটো তেওঁলোকে ডিজিটেল ক্লাছৰুম কৰি তুলিছে ইয়াত আপোনালোকে চাব পাৰে এটা অত্যাধুনিক সামগ্ৰী ব্যৱহাৰ কৰা হৈছে ইয়াত শিক্ষা জীৱনে ভাল ইয়াৰ এটা হেৰি দিয়া হৈছে কোঠাৰ পৰা তেওঁলোকে টিচাৰ হায়াৰ কৰি আনিব চাব পাৰে প্ৰজেক্টৰ লগো আছে এইখন হৈছে স্ক্রিন য'ত কোচিং কৰা হয় এই ডিজিটেল কোঠাটোতে কোচিং কৰা হ'ব আৰু ৰাজস্থানৰ কোটাৰ পৰা ইয়াৰ শিকাবলৈ টিচাৰ আহিব চ' ইঞ্জিনিয়াৰিং আৰু মেডিকেলৰ কাৰণে ইয়াত কোচিং কৰা হ'ব ক্লাছৰ লগতে ডিজিটেল ক্লাছৰুম অতি সুন্দৰভাৱে গঢ়ি তুলিছে এই কলেজখনক কলেজ কৰ্তৃপক্ষই শিক্ষাক বিশেষকৈ ইয়াত গুৰুত্ব দিয়া হয় চন্দ্ৰপ্ৰভা শইকীয়ানীত আৰু মই আপোনালোকক বাৰে বাৰে কৈছোঁ যে কিছু সময় পিছতে মোৰ লগত থাকিব এই কলেজখনৰ উপসঞ্চালক প্ৰধান মোৰ লগত থাকিব তেওঁৰ সৈতে আমি কিছু কথাত আলোচনা লগ হ'ম আমি চ' এতিয়া আপোনালোকে চাই লওক ডিজিটেল ৰুমটো এতিয়া মই আপোনালোকক দেখুৱাম বায়'লজি লেব কেনেকুৱা চন্দ্ৰপ্ৰভা শইকীয়ানীৰ বায়'লজি লেব কেনেকুৱা চাব পাৰে আপোনালোকে গোটেই ক্লিয়াৰকৈ মই দেখুৱাই দিছোঁ গোটেই চন্দ্ৰপ্ৰভা শইকীয়ানীৰ এটা এটা কোণা মই দেখুৱাই আপোনালোকক দেখুৱাই গৈ আছোঁ চাব পাৰে আপোনালোকৰ বায়'লজি লেব প্ৰত্যেকটো লেবে মই যিমান পাৰোঁ সিমান দেখুৱাইছোঁ আপোনালোকক চাই লওক ইয়াত মাইক্ৰস্কোপ দেখা পাইছে অত্যাধুনিক মাইক্ৰস্কোপ আছে ইয়াত আৰু আছে ইয়াত লাগতিয়াল গোটেইখিনি বস্তু ইয়াত পোৱা যায় এইটো হৈছে বায়'লজি লেবৰ বেচিন ইয়াত প্ৰেক্টিকেল কৰা হ'ব প্ৰেক্টিকেল কৰাব আই থিংক যে এই কলেজখনে HSLC পাছ কৰা ষ্টুডেণ্টৰ কাৰণে এখন মানে ভাল এখন কলেজ যিহেতু আপোনালোকক মই গোটেই কলেজখনৰে মই এবাৰ দেখুৱাই দিছোঁ আপোনালোকে দেখা পাইছে আগতে চ' মই মোৰ এটা নিজা মানে অভিমত যে যদি কোনোবা ছাত্ৰ ছাত্ৰীয়ে ইয়াত এডমিশ্যন লোৱাৰ কাৰণে ইচ্ছা কৰে মই কণ্টেক্ট নাম্বাৰ বা যি আছে ছ'চিয়েল মিডিয়াত যি আছে মই ডিছক্ৰিপশ্যনত দি দিম প্লিজ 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 লাইক এণ্ড কমেণ্ট শ্বেয়াৰ প্লিজ ছাবস্ক্ৰাইব দ্য চেনেল ইয়াতে চন্দ্ৰপ্ৰভা শইকীয়ানীৰ ছাত্ৰ ছাত্ৰীসকলক ইয়াতে শিক্ষাদান কৰা হয় পাঠদান কৰা হয় এটা ধুনীয়া সুন্দৰ পঢ়াৰ পৰিৱেশ গঢ়ি তুলিছে স্কুল কলেজ কৰ্তৃপক্ষই এটা সুন্দৰ কলেজখনক গঢ় দিছে ধুনীয়া এটা পৰিৱেশ পঢ়াৰ কাৰণে উপযোগী এই কলেজখন বৰ সুন্দৰকৈ কৰ্তৃপক্ষই সজাই তুলিছে মই বাৰে বাৰে কৈছোঁ যে বৰ সুন্দৰকৈ গঢ়ি তুলিছে এই কলেজখন চাওক ইয়াত ব্লেকবোৰ্ড আছে ডেস্ক বেঞ্চ আছে আহল বহল ৰুম পঢ়াৰ কাৰণে
এটা উপযুক্ত রুম এইটো আৰু মই আগতেও কৈছোঁ যে কলেজখন বহুত ভাল বহুত ভাল বহুত ভাল পাঠশালাত যদি কোনোবাই আহিম বুলি ভাবিছে মই এডভাইচ কৰোঁ চন্দ্ৰভ একাডেমী কিয়নো মই আপোনালোকক দেখাই দিছোঁ কাৰণটো কি যে গোটেইখিনি আছে ইয়াত ডিজিটেল ৰুম আছে কেমেষ্ট্ৰি ফিজিক্স বায়'লজি সকলোবিলাক ৰুম আছে লাইব্ৰেৰী আছে য'ত কিতাপ প্ৰচুৰ পৰিমাণে ঘূৰি আছে লাইব্ৰেৰী আৰু কম্পিউটাৰ ৰুম আছে য'ত ত্ৰিছটা কম্পিউটাৰ আছে আৰু য'ত ইণ্টাৰনেটৰ সু ব্যৱস্থা আছে আপোনালোকক মই কৈ দিওঁ যে বহুত ৰিকুৱেষ্ট পোৱাৰ পিছতহে মই এই ভিডিঅ'টো বনাই আছোঁ কিয়নো এইবাৰ যিবিলাকে HSLCৰ ৰিজাল্ট দিছে যিবিলাকে ভালদৰে পাছ কৰিছে যিবিলাকৰ এটা ফিউচাৰ গঢ়াৰ এটা সপোন আছে তাৰ কাৰণে এই ভিডিঅ'টো মই বনাই আছোঁ যাতে আমাৰ ষ্টুডেণ্টখিনিয়ে মানে এখন সুখ মানে এখন উন্নতিৰ জখলাক বগাব পাৰে তো সেইকাৰণে মই আজি এখন কলেজৰ মই আগতেও কৈছোঁ এখন কলেজত মই আজি অভাৰভিউ দি আছোঁ আপোনালোকক চ' এইটো হৈছে চন্দ্ৰপ্ৰভা শইকীয়ানী বিজ্ঞান একাডেমীৰ এইটো এটা ক্লাছৰুম এটা কোঠা আৰু চাব পাৰে আপোনালোকে ইমান ধুনীয়া এটা ইমান ধুনীয়া পৰিৱেশ ইমান সুন্দৰকৈ সজাই তুলিছে ইমান সুন্দৰকৈ সজাই তুলিছে কলেজ কৰ্তৃপক্ষই বহুত ভাল বহুত ভাল পৰিৱেশত এই কলেজখন অৱস্থিত হৈ আছে মই কৈ দিছোঁ যে কলেজখন চন্দ্ৰপ্ৰভা শইকীয়ানী বিজ্ঞান একাডেমীখন আছে পাঠশালা বৰপেটাৰ ভট্টদেৱ নগৰত কণ্টেক্ট নাম্বাৰ মই আগতেও কৈছোঁ কণ্টেক্ট নাম্বাৰ ডেছক্ৰিপশ্যনত দিয়া হ'ব এওঁলোকৰ কণ্টেক্ট নাম্বাৰ আপোনালোকে কণ্টেক্ট কৰিব পাৰিব বা মোৰ লগতো কণ্টেক্ট কৰিব কৰিলে হ'ব চ' এবাৰ চাই লওক আপোনালোকে এই ৰুমটো মই এতিয়া আছোঁ প্ৰিন্সিপাল ৰুমত চন্দ্ৰপ্ৰভা শইকীয়ানী বিজ্ঞান একাডেমীত মই প্ৰিন্সিপাল ৰুমত আছোঁ এতিয়া আপোনালোকে চাব পাৰে যে ইয়াত আছে চি চি টিভি মনিটৰ লগোৱা আছে কোনো ল'ৰা ছোৱালী কোনো ষ্টুডেণ্টে কিবা বদমাচি বা কিবা কৰিলে যাতে ধৰা পৰে তাৰ কাৰণে চি চি টিভি প্ৰত্যেক ৰুমে ৰুমে লগোৱা আছে য'ত ষ্টুডেণ্ট ছাত্ৰ ছাত্ৰীখিনি কোনো বেয়া হোৱাৰ কোনো প্ৰশ্নই নুঠে প্ৰিন্সিপাল ছাৰ মোৰ লগত প্ৰিন্সিপাল ছাৰ মোৰ লগত আছে এইগৰাকী হৈছে চন্দ্ৰপ্ৰভা বিজ্ঞান একাডেমীৰ প্ৰিন্সিপাল ডক্টৰ জগন্নাথ পাটগিৰি প্ৰিন্সিপাল ছাৰ মোৰ লগত আছে চন্দ্ৰপ্ৰভা বিজ্ঞান একাডেমীত তেখেত আছে মোৰ লগত ছাৰক মই সুধিব বিচাৰিছোঁ যে মানে কেনেকুৱা ধৰণে মানে পাঠদানখিনি কৰা হৈছে আমাৰ লিমিটেড ছিট প্ৰথমতে কৈছোঁ আৰু 40 জন বা 50 জনৰ একোটা ৰুম সেই ৰুমটো আমি শিক্ষকসকলক মানে পাঠদান কৰে আৰু আজিকালি যিটো আধুনিক পদ্ধতি কিছুমান প্ৰয়োগ কৰি আমি তাত ব্যৱহাৰ কৰোঁ কিছুমান ডিজিটেল কেমেৰাৰ কাৰণে কাৰণ কিয় শিক্ষাৰ বৰ্তমানে ছাত্ৰ আৰু শিক্ষকৰ মাজত এটা সম্বন্ধটো যদি ঠিক কৰি ৰাখি শিক্ষা নিদিয়ে তেতিয়াহ'লে আমি আচলকৈ শিক্ষা দিব নোৱাৰোঁ দ্বিতীয়তে আমি কিছুমান ক্ষেত্ৰত অলপ কঠোৰ আমি চি চি টিভি আমাৰ প্ৰত্যেকটো কেমেৰা গৃহতে আছে ৰুমত সেই চি চি টিভিৰ দ্বাৰা আমি প্ৰত্যেকে নিৰীক্ষণ কৰি থাকোঁ কোনো ছাত্ৰ ছাত্ৰীয়ে যাতে ক্লাছৰুমত বা বাহিৰতো একো ভ্ৰমণ কৰিব নোৱাৰে সেইটোৰ ওপৰত আমি বেছিকৈ গুৰুত্ব দিওঁ লগতে আমি হোষ্টেল আৰু আমাৰ ক্লাছৰুমৰ ইনষ্টিটিউচনত যাতে কোনো কেমেৰা আদি চৰি আমি মোবাইল ফোন ব্যৱহাৰ কৰিব নোৱাৰে সেইটো আমি সম্পূৰ্ণভাৱে একেবাৰে নিষিদ্ধ কৰি ৰাখোঁ আৰু প্ৰশিক্ষণ আমি শিক্ষকসকলক মাজে মাজে আমি প্ৰশিক্ষণ দিওঁ অভিজ্ঞ শিক্ষকৰ দ্বাৰা তেনেকৈ আমি আজি 4 বছৰ অতিক্ৰম কৰিলোঁ আমাৰ ৰিজাল্ট পাতিৰ ক্ষেত্ৰত
মানে ভালে বলে কম কারণ পাঠশালার রেজাল্ট আজি সকলে জানে তার মাজতে আমারও রেজাল্ট প্রতি সম্পূর্ণ ভাল বা যদিও আমার একেবারে স্ট্যান্ড করব পড়া নাই তথাপিও আমার রেজাল্ট নিয়ে ভাল করে ধন্যবাদ স্যার। যেহেতু প্রিন্সিপাল স্যারে এতিয়া ক'লেই যে তেওঁলোকৰ শিক্ষা ব্যৱস্থাটো কেনেকুৱা ধৰণৰ, তথাপিও আমি বিশদভাৱে অলপ বহলাই জানিবলৈ আমি এতিয়া উপপ্ৰধান ছাৰক আমি লগ কৰিম। মই বৰ্তমান আছোঁ চন্দ্ৰপ্ৰভা শইকীয়ানী পাঠশালা চন্দ্ৰপ্ৰভা শইকীয়ানী বিজ্ঞান একাডেমীৰ উপ সঞ্চালক প্ৰধানৰ সৈতে মই বৰ্তমান উপস্থিত আছোঁ। তেওঁৰ পৰা আমি কলেজখনৰ বিষয়ে আমি অলপ জানিবলৈ চেষ্টা কৰিম। প্ৰথম আমি তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম যে কলেজখনৰ মানে আপোনালোকৰ কলেজৰ মানে শিক্ষা পদ্ধতিটো কেনেকুৱা। আচলতে চাইন্স ষ্ট্ৰীমটোৱে আছে, ইয়াতে আৰ্টছ কমাৰ্চটো নাই আৰু ইয়াতে আমাৰ ছিটটো লিমিটেড, অনলি 150 ছিট আমি লৈছোঁ বা এডমিশ্যন দিওঁ প্ৰতি বছৰে। আৰু প্ৰতিটো ছাত্ৰ ছাত্ৰীকে দুটা মিডিয়ামত, ইংৰাজী আৰু অসমীয়া মিডিয়ামত ছেপাৰেটলি ধৰক আমি শিক্ষা প্ৰদান কৰোঁ। আৰু এটা ছেকশ্যনত মেক্সিমাম 40-45 ষ্টুডেণ্ট থাকে, তাতকৈ বেছি ষ্টুডেণ্টক আমি এডমিশ্যন ছেকশ্যনটো নলওঁ, তাৰ বেছি হ'লে আমি বেলেগ ছেকশ্যন কৰোঁ। গতিকে প্ৰতিটো ছাত্ৰ ছাত্ৰীকে যাতে আমি ভাল গাইডেঞ্চ এটা দিব পাৰোঁ সেই সেই ফালত আমি গুৰুত্ব দি আছোঁ সেই দিশটোত। গতিকে আমি এনেকৈ আগবাঢ়ি আছোঁ আৰু প্ৰেক্টিকেলবিলাক টাইমত বৰ ধুনীয়াকৈ হয়, কোৰ্চটো ধুনীয়াকৈ শেষ হয় টাইমত, আমি এটা ট্ৰেইনিং কৰি কোৰ্চবিলাক ফিনিছ কৰি থাকোঁ। গতিকে তেনেকৈ ছাত্ৰ ছাত্ৰীবিলাক আগবাঢ়ি লৈ আছোঁ, মই ৰিজাল্টো ভাল পাইছোঁ, ভাল ৰিজাল্ট পাই আছোঁ। কণ্টিনিউৱাছলি 3 বছৰ আমাৰ ৰিজাল্টটো ভাল হৈ আছে। এতিয়া মই আপোনাৰ পৰা জানিব বিচাৰিম 2018ৰ আপোনালোকৰ 2018ত আমাৰ 147 কেণ্ডিডেট আছিল, একুৱেট কেণ্ডিডেট, তাৰে ভিতৰত 134 ফাৰ্ষ্ট ডিভিজন পাইছিল, 13 ছেকেণ্ড ডিভিজন 100% পাছ, আৰু আউট অফ 134 মোৰ দেন 90% 6 জনে পাইছিল, 80% বা 90%ৰ ভিতৰত 29 জনে পাইছিল, আৰু ইফালে 70ৰ পৰা 80%ৰ ভিতৰত 59 ষ্টুডেণ্ট আছিল, আৰু মোৰ দেন 60%, ডেট মিনচ ইন বিটুইন 60% and 70% 43 ষ্টুডেণ্ট আছিল পাছ কৰিছে। আপোনালোকৰ কলেজখনৰ পৰা মানে ষ্টুডেণ্টবিলাকক যাতে এজন ভাল নাগৰিক, ভৱিষ্যতে এজন ভাল নাগৰিক হ'ব পাৰে, কেনেকুৱা মানে কেনেকুৱা ট্ৰেইন কৰা হয় তেওঁলোকক? আমি মেইনলি ষ্টুডেণ্টৰ স্কিলৰ ওপৰত ডিপেণ্ড বেছিকৈ গুৰুত্ব আৰোপ কৰোঁ। এজন ছাত্ৰ ছাত্ৰী এই বয়সত বিভিন্ন সমস্যাৰ মাজেদি দাঙতি কৰে, বিশেষকৈ এডলেচেন্স পিৰিয়ডৰ বিচাৰোঁ বহুত সমস্যাৰ মাজে ডাঙৰ হয়। গতিকে এই পিৰিয়ডটোত তেওঁলোকক এটা ৰেষ্ট্ৰিকশ্যনৰ মাজত ৰাখি যাতে এগৰাকী ভাল মানুহ হৈ তেওঁলোকে সমাজত প্ৰতিষ্ঠিত হ'ব পাৰে সেই কথাটোত আমি তেওঁলোকক গুৰুত্ব দিওঁ। আৰু তাৰে কাৰণে টেকনিকেলি বিভিন্ন ছাইডত তেওঁলোকক টেকনিকেলি চাউণ্ড কৰাৰ কাৰণে আমি চেষ্টা কৰোঁ। আৰু সকলোবিলাক ছাত্ৰ ছাত্ৰীৰে বিভিন্ন ধৰণৰ এইম আছে, চবৰে এইম একেই নহয়, যে কিছুমানে ডক্টৰ হ'ব খোজে, কিছুমানে ইঞ্জিনিয়াৰ হ'ব খোজে, কিছুমানে বেলেগ বেলেগ এইম আছে, কিছুমানে টিচাৰ হ'ব খোজে। গতিকে এই লাইনত যাৰ যি ইচ্ছা আছে সেইমতে তেওঁলোকক আমি অলপ ইনস্পায়াৰ কৰি সেইমতে গাইড দিয়াৰ কাৰণে চেষ্টা কৰোঁ। আৰু এতিয়া মই আপোনাক সুধিম যে কিমান পাৰ্চেণ্টেজত ফাৰ্ষ্ট ইয়াৰ কিমান পাৰ্চেণ্টেজত মানে আমি সাধাৰণতে এই যে কাট অফ মাৰ্ক ছিষ্টেমটো আছে সেইটোৰ ওপৰত বেছি বিশ্বাস নকৰোঁ। আমাৰ কথাটো হৈছে ইয়াতে 156 অনলি, গতিকে 150 ছাত্ৰ ছাত্ৰীক আমি এডমিশ্যন দিম, প্ৰতিটো ছাত্ৰ ছাত্ৰীকে সমানে গুৰুত্ব দি কেনেকৈ আগুৱাই দিব পাৰি সেইটোতহে আমি বেছিকৈ গুৰুত্ব দিওঁ। আৰু সাধাৰণতে আমি 60%ৰ তলত এডমিশ্যন তেনেকৈ দিয়া নাযায়, কিন্তু 60%ৰ ওপৰত দিয়া যায়, গতিকে অলপ পাৰ্চেণ্টেজ কম থাকিলেও আমি তেওঁলোকক আগবঢ়াই দিয়াৰ চেষ্টা কৰোঁ। এতিয়া এইটো জনাটো দৰকাৰী, হোষ্টেল কেম্পাছত ভাল মনিটৰিং ব্যৱস্থা এটা আছে যাতে তেওঁলোকে ভাল গাইডেঞ্চ এটা পায় আৰু সময় যাতে অপচয় নকৰে এই মনিটৰিং ব্যৱস্থাটো আছে। হোষ্টেলত আমি দুজন মানুহ ৰাখোঁ, ডেইলি মই ভিজিট কৰোঁ সন্ধিয়া, আৰু আমাৰ ভিজিটৰ টীম আছে তেওঁলোকেও ভিজিট কৰে, মাজে মাজে টিচাৰ ভিজিট হয়, গতিকে এনেদৰে আমি এটা ভাল মনিটৰিং ছিষ্টেমতে
হোষ্টেলত হোষ্টেল চলাইছোঁ, যাৰ ফলত হোষ্টেলৰ পৰা আমি ভাল ৰিজাল্ট পাই আছোঁ। এতিয়া মোবাইলৰ মানে কলেজখনৰ গোটেইখিনি ৰেষ্ট্ৰিকশ্যনৰ ভূমিকা অলপ বুজাব। এক নম্বৰ কথা, আমাৰ কলেজ কেম্পাছ হোষ্টেল কেম্পাছ এইবিলাকতে মোবাইলটো বন্ধ, কিন্তু ছাত্ৰ ছাত্ৰীক এটা সুবিধাও দিছোঁ, এটা সুবিধাৰ পৰা বঞ্চিত কৰিছোঁ যদিও এটা সুবিধা দিছোঁ কি যে ঘৰত কমিউনিকেট কৰাৰ কাৰণে অফিচিয়েল মোবাইল প্ৰতিটো হোষ্টেলত আমি এটা এটা দিওঁ। স্কুল কেম্পাছত আমাৰ টিচাৰৰ বা চৰকাৰৰ মোবাইলৰ দ্বাৰা কিবা ইম্পৰ্টেণ্ট খবৰ দিব লগা থাকিলে দিব পৰা সুবিধাটো আছে। ইণ্টাৰনেট ফেচিলিটিৰ পৰা তেওঁলোকক মোবাইলটো বন্ধ কৰি বঞ্চিত কৰিছোঁ, কিন্তু কলেজত যিটো কম্পিউটাৰ আমাৰ ছায়েন্স লেব আছে সেই লেবটোত আমি ব্ৰডবেণ্ড ছিষ্টেমৰ দ্বাৰা ইণ্টাৰনেট সেৱাটো উপলব্ধ কৰি দিছোঁ। গতিকে যিকোনো সময়তে ছাত্ৰ ছাত্ৰীৰ প্ৰয়োজনীয় তথ্যখিনি তাৰ পৰা আহৰণ কৰিব পাৰে বা চাব পাৰে, গতিকে এইখিনি সুবিধা আমাৰ আছে। তাৰোপৰি ৰেষ্ট্ৰিক্ট ওলাব পৰা ব্যৱস্থা ব্যৱস্থাটো নাই, আমি এটা ৰেষ্ট্ৰিকশ্যনৰ মাজত তেওঁলোকক কামখিনি সমৰ্থন কৰাৰ কাৰণে সুবিধা দিওঁ। গতিকে ভাল এটা গুড এটমস্ফিয়াৰত ছিষ্টেমটো চলি আছে। কলেজ মেনেজমেণ্টখিনি আপোনালোকে গম পালে, ছাৰৰ পৰা গম পালে কলেজ মেনেজমেণ্টখিনি কিমান এটা ৰেষ্ট্ৰিকশ্যন, কিমান এটা ষ্ট্ৰিক্টত মানে ষ্ট্ৰিক্টলি চলোৱা হয় কলেজখন। গতিকে মই গোটেইখিনি আগতে আপোনালোকক কলেজখনৰ অভাৰভিউটো আপোনালোকক দি থৈ দিছোঁ। ছ' ভিডিঅ'টো গোটেইখিনি শেষ কৰি চোৱাৰ কাৰণে ধন্যবাদ। ছ' যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰক, কমেণ্ট কৰক আৰু পাৰিলে ভিডিঅ'টো শ্বেয়াৰ কৰক, যাতে ষ্টুডেণ্টখিনিয়ে গম পায় যে কলেজ কোনখন ভাল, কেনেকুৱা কলেজত ল'ব লাগে, কি কি আছে এই পাঠশালাত, এইখন কলেজত কি কি আছে চাব পাৰে। বহুত ভাল কলেজ, মই আজি নিজে চাই কিনে মই বহুত ভাল লাগিছে কলেজখন চাই, যিহেতু এটা মেইন প্লাছ পইণ্ট হৈছে কলেজখনৰ এটা ডিজিটেল ৰুম আছে। ছ' তাত কোচিঙৰ ব্যৱস্থা আছে, এক্সট্ৰা কোচিঙৰ ব্যৱস্থা আছে ইঞ্জিনিয়াৰিং আৰু মেডিকেলৰ, য'ত মানে কেৰিয়াৰটো গঠন দিয়াৰ বাবে সহায় হয় শিক্ষাৰ্থীসকলক। ছ' আপোনালোকে চাওক, কলেজখনলৈ এবাৰ আহি চাওক আৰু কণ্টেক্ট নাম্বাৰ দিয়া হ'ব ডেছক্ৰিপশ্যনত, মোৰ লগত কণ্টেক্ট কৰিব পাৰে বা ছাৰৰ বা কলেজৰ কোনোবা কণ্টেক্ট মই দি থ'ম, বা ছ'চিয়েল মিডিয়াৰ ময়ো কণ্টেক্ট দি থ'ম ডেছক্ৰিপশ্যনত, আপোনালোকে ডেছক্ৰিপশ্যনত চালে পাই যাব। ছ' থেংক ইউ থেংক ইউ থেংক ইউ ছ' মাছ ভিডিঅ'টো গোটেইখিনি চোৱাৰ কাৰণে।